বিরোধী ঐক্য মঞ্চত বিক্ষোভৰ উদগিৰণ কংগ্ৰেছৰ বিৰুদ্ধে সৰব বিধায়ক অখিল গগৈ এতিয়ালৈকে কংগ্ৰেছ দলে আমাৰ যি বিৰোধী ঐক্য মঞ্চ বা সন্মিলিত মৰ্চা আমাৰ যি আছে এই সন্মিলিত মৰ্চাৰ সৈতে এতিয়ালৈকে কোনো আসনৰ ভাগ বিতৰণ কৰা নাই এটোৱে অন্ততপক্ষে হাৰিয়ানাৰ পৰা আমাৰ যি শিক্ষা হৈছিলে যে ঐক্যবদ্ধ নহৈ কংগ্ৰেছে যেতিয়া অহংকাৰ কৰিছে সদায় কংগ্ৰেছ হাৰিছে অসমৰ 5 বিধানসভা সমষ্টিৰ উপনিৰ্বাচনৰ দিন ঘোষণা 13 নৱেম্বৰত উপনিৰ্বাচনৰ ভোটগ্ৰহণ কিন্তু এই পৰ্যন্ত কংগ্ৰেছ নেতৃত্বাধীন বিৰোধী ঐক্য সহমতত উপনীত নোহোৱাত খুব অখিল গগৈৰ বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থী বাছনিৰ ক্ষেত্ৰত বিধায়ক তথা ৰাইজৰ দলৰ সভাপতিৰ মন্তব্য কংগ্ৰেছ দলে বিৰোধী ঐক্য মঞ্চৰে আলোচনা কৰি প্ৰাৰ্থী বাছনি কৰক দলক বাৰম্বাৰ অনুৰোধ কৰি আহিছোঁ যে আগন্তুক উপনিৰ্বাচনত কংগ্ৰেছ দলে সকলো বিৰোধী দলৰ লগত আলোচনা কৰি প্ৰাৰ্থী দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে বিজেপিক পৰাজিত কৰিবলৈ অখিলৰ অংক 2026 চনত যদি সঁচাকৈ আমি যদি বিজেপিক পৰাভূত কৰিব লাগে কংগ্ৰেছ দল নমনীয় হ'ব লাগিব কংগ্ৰেছ দলে বুজি উঠিব লাগিব কংগ্ৰেছ দলে সকলো দলকে লগত লৈ আগবাঢ়িব লাগিব কিন্তু উপনিৰ্বাচনৰ শেষ সময়খিনিলৈকে এতিয়া উপনিৰ্বাচন ঘোষণা কৰোঁ অৱস্থা নিৰ্বাচন আয়োগৰ পৰা দিন ঘোষণা কৰোঁ অৱস্থা কিন্তু এতিয়ালৈকে সঠিকভাৱে ছিৰিয়াছ এটা ডিছকাশ্যন পৰ্যন্ত হোৱা নাই অগপৰে ঐক্যমতত উপনীত হওক অসম জাতীয় পৰিষদ ৰাইজৰ দল আঞ্চলিক ৰাজনীতিৰ ভেটি শক্তিশালী কৰিবলৈ দল দুটাক আলোচনাৰ মাধ্যমেৰে একগোট হোৱাৰ আহ্বান জনাইছিল অৰূপ চেতিয়াই অৰূপ চেতিয়াৰ এই আহ্বানক সমালোচনা বিধায়ক অখিল গগৈৰ গগৈৰ প্ৰতিক্ৰিয়া অৰূপ চেতিয়াৰ মন্তব্য আমাৰ বাবে অপমানজনক আমি অৰূপ চেতিয়া ডাঙৰীয়া এনেকুৱা বক্তব্যক আমাৰ প্ৰতি অপমানজনক বুলি আমি গণ্য কৰিছোঁ আৰু আশা কৰোঁ যে অৰূপ চেতিয়া ডাঙৰীয়া মিনিমাম মতাদৰ্শগত কথাবিলাক ৰক্ষা কৰিব ইমান দিন অস্ত ধৰি অহা মানুহে যদি মিনিমাম মতাদৰ্শগত অৱস্থান এটা গ্ৰহণ কৰি ৰাখিব নোৱাৰে তেতিয়াহ'লে এইটো দুৰ্ভাগ্যজনক জাতিটোৰ কাৰণে ৰাজ্য চৰকাৰৰ তীব্ৰ সমালোচনা অখিলৰ আনকি পূজাথলীত মুখ্যমন্ত্ৰীয়ে চাওমিন ভজা কথা ভুকুটি কৰি মুখ্যমন্ত্ৰীক অখিল গগৈয়ে ক'লে মুখ্যমন্ত্ৰীৰ কাম নাই নাচি বাকি ঘূৰি ফুৰক মুখ্যমন্ত্ৰীজন এজন যিহেতু পাতল মানুহ তেওঁ একো কাম কৰিবলগীয়া নাইয়ে ন একো কামেই নাই ইনকাম নাই উৎপাদন ব্যৱস্থা বৃদ্ধি কৰিবৰ কাৰণে কোনো আঁচনি নাই হ্যাঁ মূল্য বৃদ্ধি ৰোধ কৰিবৰ কাৰণে কোনো টেনচন নাই মানুহক ডুবাই দিব লাগে মানুহক ডকাইত কৰি পইচা ল'ব লাগে তাৰ বাহিৰে বেলেগ চিন্তা নাই গতিকে আৰু আমুকলৈ গৈ নাচি থকা তামোলকলৈ গৈ চেলফি তোলা পিছদিনা গৈ আপোনাৰ কি কয় এইটো আপোনাৰ চাওমিন বনোৱা তাৰ বাহিৰে বেলেগ কামেই নাই ন লক্ষণীয় প্ৰসংগ সন্মুখত ৰাজ্যৰ 5 বিধানসভা সমষ্টিৰ উপনিৰ্বাচন উপনিৰ্বাচনক লক্ষ্য কৰি ৰণক্ষেত্ৰত নামিছে শাসকীয় বিজেপি কিন্তু এই মুহূৰ্তলৈ বিৰোধী ঐক্য মঞ্চত নাই সহমত এই কথা স্পষ্ট হ'ল ৰাইজৰ দলৰ সভাপতিৰ মন্তব্যত কাজিৰঙাৰ পৰা ইমৰাণ আলীৰ ৰিপৰ্ট প্ৰাগ নিউজ